মৰিগাঁৱৰ ভেদৱতী গৰমাৰীত ভয়ংকৰ অগ্নিকাণ্ডৰ খবৰ আহিছে। প্ৰথমতে প্ৰাণ ৰক্ষা মাতৃসহ দুই সন্তানৰ সুৰাৰ ৰাগত এজন লোকে জ্বলাই দিয়ে নিজৰ ঘৰটো। প্ৰথমে পত্নীক শাৰীৰিক অত্যাচাৰ কৰে লোকজনে, তাৰ পাছতে কেৰাচিন ঢালি জ্বলাই দিয়ে ঘৰটো। অভিযুক্ত লোকজন শচীন্দ্ৰ ডেকা। পাৰিবাৰিক সংঘাতৰ ফলতে এই ঘটনা সংঘটিত হোৱাৰ খবৰ আহিছে। ঘটনাৰ পাছতে পলায়ন কৰিছে লোকজনে। অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হয় যদিও জুইত ইতিমধ্যে সম্পূৰ্ণৰূপে যাহ যায় ঘৰটো। এইদৰে সুৰামত্ত হৈ নিজৰ ঘৰটোৱে জ্বলাই দিয়াৰ খবৰ আহিছে। মৰিগাঁৱৰ ভেদৱতী গড়মাৰীত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। কথমপি প্ৰাণ ৰক্ষা পৰিছে মাতৃসহ দুই সন্তানৰ সুৰাৰ ৰাগত এজন লোকে জ্বলাই দিছে নিজৰ ঘৰটো। প্ৰথমে পত্নীক শাৰীৰিক অত্যাচাৰ কৰিছিল, তাৰ পাছতে কেৰাচিন ঢালি জ্বলাই দিয়ে ঘৰটো। অভিযুক্ত লোকজন শচীন্দ্ৰ ডেকা। পাৰিবাৰিক সংঘাতৰ ফলতে এই ঘটনা সংঘটিত হোৱাৰ আশংকা কৰা হৈছে প্ৰাথমিক পৰ্যায়ত। ঘটনাৰ পাছতে পলায়ন কৰে অভিযুক্তই। অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হৈ জুই নিৰ্বাপন কৰে যদিও সম্পূৰ্ণৰূপে যাহ যায় ঘৰটো।